নমস্কাৰ প্ৰিয় দৰ্শক শ্ৰোতা, আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাৰ দৈনিক ৰাশিফল শিতানত লৈ আহিছো আজিৰ দিনটোৰ ৰাশি অনুযায়ী ফলাফলসমূহ। আজি পুহ মাহৰ 2 তাৰিখ শনিবাৰ, ইংৰাজীৰ 2021 বৰ্ষৰ ডিচেম্বৰ মাহৰ 18 তাৰিখ। আজি সূৰ্যোদয়ৰ সময় 6:08 আৰু সূৰ্যাস্তৰ সময় 4:30। আজি তিথি হৈছে শুক্লা চতুৰ্দশী তিথি। পুৱা 6:46 পিছত পূৰ্ণিমা তিথি হ'ব। নক্ষত্ৰ ৰোহিণী নক্ষত্ৰ। দিনৰ 1:49 পিছত মৃগশিৰা নক্ষত্ৰ হ'ব। আজি জন্ম হোৱা শিশুসকলৰ বৃষ ৰাশি বৈশ্য অথবা শূদ্ৰবৰ্ণ আৰু নৰগণ হ'ব। দিনৰ 1:58 পিছত দেৱগণ হ'ব। আনহাতে নিশা 3:16 পিছত জন্ম হোৱা শিশুসকলৰ মিথুন ৰাশি শূদ্ৰ অথবা বৈশ্যবৰ্ণ হ'ব। আজিৰ দিনটোত মৃতকে এক পাত দুখ পাব। বিবিধ শ্ৰাদ্ধ, পূৰ্ণিমাৰ একোদিষ্ট আৰু সপিন্দন। এতিয়া জানো আহক আজিৰ দিনটোৰ বিশেষত্ব। আজি শ্ৰী শ্ৰী সত্যনাৰায়ণ ব্ৰত। আনহাতে অসমীয়া সাহিত্যৰ অৰুণোদয় যুগৰ অন্যতম কবি তথা প্ৰবন্ধকাৰ কমলাকান্ত ভট্টাচাৰ্যদেৱৰ স্মৃতি দিৱস। লগতে 20 শতিকাৰ অসমৰ এগৰাকী বিখ্যাত কবি, গীতিকাৰ, শক্তিশালী গদ্য লেখক, সংবাদ সেৱী অম্বিকাগিৰি ৰায়চৌধুৰীদেৱৰ জন্মদিন। খাদ্যৰ দিশত আজি পূৰ্ণিমা তিথি হোৱা হেতুকে নিৰামিষ আহাৰ গ্ৰহণ কৰা উচিত। এতিয়া আহিছোঁ আজিৰ দিনটোৰ ৰাশিফলসমূহলৈ। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে লাইক কৰিব, আমি প্ৰেৰণা পাম। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেষ ৰাশিলৈ। আজিৰ দিনটো মেষ ৰাশিৰ অধিপতিসকলৰ বাবে আশাব্যঞ্জক হোৱা পৰিলক্ষিত হৈছে। কৰ্মক্ষেত্ৰত আপুনি আজি কোনো সমস্যা বা সংঘৰ্ষৰ সন্মুখীন হ'লেও বিশেষ ভয়ৰ কাৰণ নাই। আপোনাৰ কৰ্মদক্ষতা তথা বাকপটুতাৰ বাবে যিকোনো সমস্যা আপুনি নিজেই সমাধান কৰিব পাৰিব। এই ৰাশিৰ ব্যৱসায়ীসকলক আজি ন ন পৰিকল্পনা বা চিন্তাত মগ্ন হৈ থকা পৰিলক্ষিত হ'ব। ঘৰুৱা দিশত আপোনাৰ আজিৰ দিনটোত গতানুগতিকতা অব্যাহত থাকিব। ছাত্ৰ ছাত্ৰীসকলে নিজেই নিজকে সংযম কৰিব নোৱাৰিলে বিপদত পৰিব পাৰে। চাকৰি সন্ধানী ছাত্ৰ ছাত্ৰী বা নিবনুৱাসকলে যদি কোনো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে অৱতীৰ্ণ হৈছিল তেন্তে আপোনালোকে আজিৰ দিনটোত কোনো সুখবৰ লাভ কৰাৰ আশংকা আছে। প্ৰেমৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ ফলদায়ক। স্বাস্থ্যৰ দিশত সামান্য পেটৰ বিষে আপোনাক আজি আমনি কৰিব পাৰে। মেষ ৰাশিৰ জাতক জাতিকাসকলে হনুমান চালিচা জপ কৰিলে অথবা হনুমানক স্তুতি কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। মেষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং গোলাপী, সেউজীয়া আৰু কমলা। শুভ সংখ্যা 1, 8 আৰু 9। শুভ ধাতু হৈছে তাম আৰু সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ বৃষ ৰাশিলৈ। বৃষ ৰাশিৰ অধিপতিসকলৰ দিনটো শুভ যদিও আপোনাক আজি কোনো কথাই চিন্তিত কৰি ৰাখিব। সামাজিক বা আত্মীয়ৰ কোনো ঘটনাই বৃষ ৰাশিৰ জাতক জাতিকাসকলক আজি অস্থিৰ কৰি ৰাখিব। কৰ্মস্থানত আপুনি আজি মনোযোগী হ'বলৈ চেষ্টা কৰিলেও বিফল হোৱা দেখা যাব। সেয়েহে যিমান পাৰে আত্মবিশ্বাস সবল কৰক, মনত ভাল চিন্তাৰ প্ৰশ্ৰয় দিয়ক। আনৰ কথাত মন নিদি নিজৰ কৰ্মত গুৰুত্ব দিলে আপুনি আজি উপকৃত হ'ব। বন্ধু সদৃশ ব্যক্তিৰ পৰা বিশ্বাসঘাতকতা আহিব পাৰে, সেয়েহে সকলোকে বিশ্বাস নকৰিব।
ব্যৱসায়ীসকলে ধৈৰ্য আৰু সাহসেৰে শক্তিশালীভাৱে আগবাঢ়িলে সুফল পাব। ঘৰুৱা দিশত বজাৰ সংক্ৰান্তীয় কামত আপোনাৰ আজি ব্যস্ততা বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলক কোনো কথাই হতাশ কৰিব পাৰে। আপুনি ধৈৰ্যশীল হ'বলৈ যত্ন কৰিলে উপকৃত হ'ব। নিবনুৱাসকলে আজি কোনো সম্ভাৱনীয় যোগাযোগত উপকৃত হ'ব। প্ৰেমৰ ক্ষেত্ৰত আপোনাক কোনো কথাই আজিৰ দিনটো শংকিত কৰি ৰাখিব। স্বাস্থ্যৰ দিশত আপুনি সাৱধানে চলিবলৈ যত্ন কৰক। খাদ্য গ্ৰহণ আৰু জিৰণিৰ প্ৰতি আপোনাৰ মনোযোগ বৃদ্ধি কৰক। আপুনি আজি সদাশিৱক স্মৰণ কৰি দিনটো আৰম্ভ কৰক। বহু বিপদৰ পৰা আপুনি হাত সাৰিব পাৰিব। বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া আৰু মটীয়া। শুভ সংখ্যা 2 আৰু 7। ধাতু হৈছে সীষা। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটোত কোনো কথাই মনত নৈৰাশ্যৰ ভাৱ আনিব পাৰে। কৰ্মক্ষেত্ৰত সহকৰ্মী অথবা কোনো উচ্চপদস্থ বিষয়াৰ সহযোগে আপোনাক উপকৃত কৰিব। ব্যৱসায়ীসকলক আজিৰ দিনটোত তুলনামূলকভাৱে চৌখিন হোৱা দেখা যাব। আপুনি আজি সামাজিক কাৰ্যত জড়িত থাকি উৎসাহিত হ'ব। অৰ্থনৈতিক দিশত আপোনাৰ আজি অযথা খৰচৰ মাত্ৰা বৃদ্ধি পোৱা দেখা যায়। আপুনি আজি অধিক আত্মবিশ্বাসী হৈ আনৰ প্ৰতি ভুল আচৰণ কৰিব পাৰে। গতিকে ব্যৱহাৰৰ দিশটোত আপুনি আজি অলপ সচেতন হৈ চলক। ঘৰুৱা দিশত জীৱনসংগীৰ সহযোগে আপোনাক আনন্দ প্ৰদান কৰিব। ছাত্ৰ ছাত্ৰী আৰু নিবনুৱাসকলে ভৱিষ্যতক লৈ চিন্তিত হোৱা দেখা যাব। প্ৰেমত ভুল বুজাবুজিৰ আশংকা দেখা যায়। স্বাস্থ্যৰ দিশত শাৰীৰিকভাৱে পুৰণি ৰোগৰ পুনৰাবৃত্তি হ'ব যদিও আহুকালৰ সৃষ্টি নহয়। মিথুন ৰাশিৰ অধিপতিসকলে ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। মিথুন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং হালধীয়া। শুভ সংখ্যা 5 আৰু 9। শুভ ধাতু হৈছে সোণ, ৰূপ আৰু সীষা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ অধিপতিসকলৰ সামগ্ৰিকভাৱে দিনটো শুভ যদিও অৰ্থব্যয়ৰ সম্ভাৱনা দেখা যায়। কৰ্মক্ষেত্ৰত কোনো জটিলতা আহিলে সেয়া আপোনাৰ নিয়ন্ত্ৰণত থাকিব। বাণিজ্যৰ লগত জড়িত ব্যক্তিসকলৰ খৰচৰ মাত্ৰা বৃদ্ধি পাব। আপুনি আজি যিকোনো বস্তু ব্যৱহাৰত সচেতনতা অৱলম্বন কৰা উচিত, অন্যথা দ্ৰব্যহানিৰ যোগ দেখা যায়। আপুনি আজি গুৰুসদৃশ ব্যক্তিৰ উপদেশ মানি চলিবলৈ যত্ন কৰক। পাৰিবাৰিক দিশত শুভ যদিও চুবুৰীয়া বা সম্পৰ্কীয় ব্যক্তিৰ লগত মতানৈক্যতা আহিব পাৰে। ছাত্ৰ ছাত্ৰীসকলে চঞ্চলতা পৰিত্যাগ কৰক। নিবনুৱাসকলৰ বন্ধুৰ দ্বাৰা উপকৃত হোৱাৰ যোগ। প্ৰেমৰ ক্ষেত্ৰত আপুনি অজানিতে কৰা ভুলৰ বাবে প্ৰেমাস্পদৰ ৰোষত পৰিব পাৰে যদিও আপুনি সততাৰে পৰিৱেশ নিয়ন্ত্ৰণাধীন কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ দিশত পুৰণি ৰোগে আমনি কৰাৰ সম্ভাৱনা দেখা যায়। সেয়েহে আজিৰ দিনটো সাৱধানতাৰে চলিবলৈ যত্ন কৰক। আপুনি ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। আপোনাৰ শুভ ৰং বগা আৰু আকাশী। শুভ সংখ্যা 1, 4 আৰু 10। শুভ ধাতু হৈছে তাম আৰু ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ।
এইবার আহিছো সিংহরাশিলৈ। আজির দিনটোত সিংহরাশির জাতক জাতিকা সকলৰ ব্যস্ততা বৃদ্ধি পাব। আপুনি সামান্য সমস্যার সন্মুখীন হব পাৰে, ধৈর্যশীল হলে সমস্যা সমাধানত সক্ষম হব। কর্মস্থানত কিছু বাধার সৃষ্টি হলেও আপুনি বুদ্ধিমত্তাৰে কর্ম সম্পূর্ণ কৰিবলৈ সক্ষম হব। ব্যবসায়ীসকলে আনৰ ওপৰত গুৰুদায়িত্ব এৰি দিলে অযথা বিলম্বতাৰ সন্মুখীন হব পাৰে। দিনটোত বাকী দিশত ব্যৱসায়ত শুভ দেখা যায়। পাৰিবাৰিক দিশত আত্মীয় বা চুবুৰীয়াৰ লগত কোনো কথাত মতানৈক্যতা আহিব পাৰে। ছাত্ৰ ছাত্ৰীসকলৰ শুভ যদিও ইণ্টাৰনেট আদিৰ পৰা জটিলতা আহিব পাৰে। নিবনুৱাসকলে মনোবল আৰু ধৈৰ্য বৃদ্ধি কৰক। প্ৰেমত দিনটোৰ দ্বিতীয়াৰ্ধত মনোমালিন্য আহিব পাৰে। স্বাস্থ্যৰ দিশত আজিৰ দিনটোত আপোনাৰ মূৰৰ বিষে সামান্য আমনি দিব পাৰে। আপুনি ভগৱান সত্যনাৰায়ণৰ আৰাধনা কৰিলে শুভ সংকেত লাভ কৰিব পাৰিব। সিংহৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং সোণালী। শুভ সংখ্যা 4, 7 আৰু 9। শুভ ধাতু হৈছে সোণ আৰু লোহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত বহুদিনে বন্ধ হৈ থকা অর্থ আগমনৰ পথ মুকলি হ'ব। আনহাতে আপুনি আজি বহু সমস্যাৰ পৰাও মুক্ত হ'বলৈ সক্ষম হ'ব। কর্মক্ষেত্রত আপোনার হতাশা আঁতৰ হোৱাৰ লগতে মানসিকভাৱে আজিৰ দিনটোত প্ৰফুল্ল হোৱা দেখা যাব। ব্যৱসায়ৰ লগত জড়িতসকলৰ যোৱা কিছুদিন ধৰি সন্মুখীন হৈ অহা বাধা আঁতৰ হোৱাৰ ইংগিত আপুনি লাভ কৰিবলৈ সক্ষম হ'ব। ঘৰুৱা দিশত আপোনাৰ সামান্য ব্যস্ততা বৃদ্ধি পাব। আপোনাক আজি কোনো বন্ধুৰ সাক্ষাৎ বা কথোপকথনে প্ৰেৰণা প্ৰদান কৰিব। ছাত্ৰ ছাত্ৰীসকলৰ নামভৰ্তি আদিৰ যোগ দেখা যায়। নিবনুৱাসকলে আনৰ ভুলৰ বাবে কষ্টৰ সন্মুখীন হ'ব পাৰে। প্ৰেমৰ দিশত আপোনাক আজি কোনো কথাই সামান্য হতাশ কৰিব পাৰে যদিও সেয়া সাময়িক। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো মধ্যম। আপোনাৰ আৰাধ্য দেৱতা গণেশক স্মৰণ কৰিলে আপুনি বহু বিপদৰ পৰা হাত সাৰিব পাৰিব, লগতে বিভিন্ন কৰ্মত কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হ'ব। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং গোলাপী। শুভ সংখ্যা 2, 6 আৰু 11। শুভ ধাতু হৈছে পান্না। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো তুলা ৰাশিলৈ। তুলা ৰাশিৰ অধিপতিসকলে আজিৰ দিনটোত অধিক উৎসাহী হোৱা দেখা যাব। কৰ্মস্থানত সুযোগ লাভ কৰিব। আনহাতে বাণিজ্যৰ লগত জড়িতসকলৰ নতুন পথ মুকলিৰ যোগ। সামাজিক দিশত জড়িতসকলে অপবাদৰ পৰা মুক্ত হ'ব। ঘৰুৱা দিশত শান্তি ঘূৰি আহিব। সন্তানৰ প্ৰতি মোহ বৃদ্ধি পাব। পিতৃ মাতৃৰ স্বাস্থ্যক লৈ চিন্তিত হ'ব পাৰে। নিবনুৱাসকলে সমস্যাৰ পৰা মুক্ত হ'বলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ বাধা দূৰ হ'ব। প্ৰেমত প্ৰেমাস্পদক উচিত সন্মান দিবলৈ যত্ন কৰক। পৰাপক্ষত আনৰ আগত গোপন কথা প্ৰকাশ নকৰিব। স্বাস্থ্যৰ ক্ষেত্ৰত যিসকলে ৰোগাক্ৰান্ত হৈ আছে তেখেতসকলে আজি উন্নত অনুভৱ কৰিব। তুলা ৰাশিৰ অধিপতিসকলে দুৰ্গা মাক স্মৰণ কৰিলে অথবা দুৰ্গা মাক আৰাধনা কৰিলে আপুনি কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বগা। শুভ সংখ্যা 2, 13 আৰু 15। শুভ ধাতু হৈছে তাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক।
আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো সামগ্ৰিকভাৱে শুভ দেখা যায়। আজিৰ দিনটোত আপুনি মনে বিচৰা ধৰণে কৰ্ম সম্পাদন কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়ীসকলৰ আয়ৰ লগতে ব্যয়ো বৃদ্ধি পাব। শিক্ষাৰ্থীসকলৰ বৌদ্ধিক ক্ষমতা বৃদ্ধি পাব। ঘৰুৱা দিশত জীৱনসংগীৰ স্বাস্থ্যৰ প্ৰতি যত্নৱান হওক। নিবনুৱাসকলে আজিৰ দিনটোত সতৰ্কতা অৱলম্বন কৰা উচিত, কিয়নো আপোনাৰ আজি কোনো আত্মীয়ই কৰ্মত বাধা আনিব পাৰে। প্ৰেমত প্ৰেমাস্পদৰ পৰা সম্পূৰ্ণ সহযোগ আপুনি আজি লাভ কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ দিশত আপুনি পুৰণি ৰোগৰ পৰা পৰিত্ৰাণ পাব। আপুনি দুৰ্গা মাক স্মৰণ কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিব পাৰিব, লগতে সুফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং ৰঙা আৰু সোণালী। শুভ সংখ্যা 1, 6 আৰু 8। শুভ ধাতু হৈছে সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এইবাৰ আহিছোঁ ধনু ৰাশিলৈ। ধনু ৰাশিৰ জাতক জাতিকাসকলৰ দিনটো শুভ যদিও আপোনাক কোনো কথাই দিনটো শংকিত কৰি ৰাখিব। কৰ্মক্ষেত্ৰত আপুনি আজি ভৱিষ্যতক লৈ চিন্তিত হ'ব। ব্যৱসায়ত আয় আৰু ব্যয় সমান। কিবা জটিলতা আহিলে আপুনি সমাধান কৰিবলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলক কোনো কথাই হতাশ কৰিব পাৰে। আপুনি ধৈৰ্যশীল হ'বলৈ যত্ন কৰিলে উপকৃত হ'ব। ঘৰুৱা দিশত বজাৰ সংক্ৰান্তীয় কামত আপোনাৰ আজি ব্যস্ততা বৃদ্ধি পাব। নিবনুৱাসকলে সামান্য অৰ্থনৈতিক সংকটৰ সন্মুখীন হ'ব পাৰে। প্ৰেমৰ দিশত আজিৰ দিনটোত আপোনাক উৎসাহী হোৱা দেখা যাব। স্বাস্থ্যৰ দিশত শুভ যদিও জ্বৰ কাহ আদি সংক্ৰমণৰ আশংকা দেখা যায়। আপুনি সাৱধানে চলিবলৈ চেষ্টা কৰক। ধনুৰাশিৰ অধিপতিসকলে ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মাখন আৰু হালধীয়া। শুভ সংখ্যা 2 আৰু 12। শুভ ধাতু হৈছে ৰৌ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ অধিকাৰীসকলৰ বাবে আজিৰ দিনটো সহ্য আৰু ধৈৰ্যৰ পৰীক্ষাতুল্য হ'ব। কৰ্মস্থানত আপোনাৰ কষ্টৰ মাত্ৰা বৃদ্ধি পালেও আপোনাৰ কৃতিত্ব অটুট থাকিব। শত্ৰুৱে আপোনাৰ ত্ৰুটিৰ অপেক্ষা কৰিলেও আপোনাৰ একনিষ্ঠতাৰ বাবে সেয়া সম্ভৱ হৈ নুঠিব। বাণিজ্যৰ লগত জড়িতসকলৰ আজিৰ দিনটোত আনৰ বাবে চাপ বৃদ্ধি পাব। আপুনি শান্তভাৱে একাধিক্ৰমে কাৰ্য সম্পাদনত মনোযোগ দিলে উপকৃত হ'ব। অৰ্থনৈতিক দিশত শুভ যদিও আপুনি পাবলগীয়া ধন লাভত বিড়ম্বনা আহিব পাৰে। ঘৰুৱা দিশত কিছু অশান্তিকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব। আপুনি ধৈৰ্যশীল হ'বলৈ যত্ন কৰক। আজিৰ দিনটো আপুনি আনৰ দ্বাৰা বঞ্চনা পাব পাৰে। আপুনি সহ্য কৰিলে আপোনাক সময়ে সহযোগ কৰিব। ছাত্ৰ ছাত্ৰীসকলৰ উচ্চ শিক্ষাৰ পথত আনৰ দ্বাৰা প্ৰতাৰিত হোৱাৰ সম্ভাৱনা দেখা যায়। আপুনি সচেতন হ'বলৈ যত্ন কৰক। নিবনুৱাসকলে একান্ত মনে অধ্যৱসায়ত গুৰুত্ব দিলে সফল হ'ব। প্ৰেমৰ দিশত আজিৰ দিনটোত আপোনাৰ সামান্য মনোকষ্ট আহিব পাৰে। স্বাস্থ্যৰ ক্ষেত্ৰত আজিৰ দিনটোত শুভ দেখা যায়। আপুনি প্ৰতিটো কামৰ আৰম্ভণিতে ভগৱান শিৱক স্তুতি কৰিলে বিপদমুক্ত হ'ব পাৰিব আৰু কৰ্মত সফলতা লাভ কৰিব পাৰিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বেঙুনীয়া আৰু সেউজীয়া। শুভ সংখ্যা 6 আৰু 11। শুভ ধাতু হৈছে সীসা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক।
আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ অধিকাৰীসকলে আজিৰ দিনটো সাধাৰণভাৱে কটাবলগীয়া হ'ব। কৰ্মক্ষেত্ৰত নিজৰ দায়িত্ব তথা কৰণীয়সমূহ তন্নতন্নকৈ চালি জাৰি চাইহে সমাপন কৰা উচিত, নহ'লে সূক্ষ্ম ভুল ৰৈ যাব পাৰে। এই ৰাশিৰ ব্যৱসায়ীসকলে অধিক চৌখিন হৈ অৰ্থ ব্যয় নকৰিব। যদি আপুনি কেতিয়াবা টকা কাৰোবাক ধাৰলৈ দিছিল, তেন্তে সেই ধন আপুনি আজি লাভ কৰাৰ সম্ভাৱনা দেখা যায়। পাৰিবাৰিক দিশত আজিৰ দিনটোত আপোনাৰ সন্তান নাইবা জীৱনসংগীৰ সৈতে সৰু সুৰা সংঘৰ্ষৰ সৃষ্টি হ'ব পাৰে, যদিও সেয়া সাময়িক। খেলুৱৈ, শিল্পী আৰু ৰাজনীতিৰ লগত জড়িতসকলে আজিৰ দিনটোত কোনো গঠনমূলক কাম কাজত ব্যস্ত হৈ থাকিব। ছাত্ৰ ছাত্ৰীসকলৰ মনলৈ অন্যমনস্কতা আহিব পাৰে। নিবনুৱাসকলক পূৰ্বৰ তুলনাত অধিক আগ্ৰহী হোৱা পৰিলক্ষিত হ'ব। প্ৰেমৰ ক্ষেত্ৰত প্ৰেমাস্পদৰ সৈতে আপুনি কোনো মনোৰম স্থানত ভ্ৰমণ কৰিব পাৰে। স্বাস্থ্যৰ দিশত আজিৰ দিনটো আপোনাৰ বাবে মধ্যম ফলদায়ক। আপুনি সদাশিৱক স্মৰণ কৰি দিনটো আৰম্ভ কৰক, বহু বিপদৰ পৰা আপুনি হাত সাৰিব পাৰিব। কুম্ভ ৰাশিৰ অধিপতিসকলৰ শুভ ৰং নীলা আৰু আকাশী। শুভ সংখ্যা 10 আৰু 11। শুভ ধাতু হৈছে সোণ আৰু ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ ৰাশিচক্ৰৰ অন্তিমটো ৰাশি মীন ৰাশিলৈ। মীন ৰাশিৰ অধিকাৰীসকলৰ বাবে আজিৰ দিনটো যথেষ্ট উৎসাহজনক হোৱা পৰিলক্ষিত হৈছে। কৰ্মক্ষেত্ৰত আপুনি আজি সহকৰ্মী বা বন্ধুৰ পৰা উপকৃত হ'ব। ব্যৱসায়ীসকলে আজিৰ দিনটোত কৰ্মৰ যোগেদি লাভান্বিত হ'ব। ঘৰুৱা দিশত ঘৰৰ সদস্যসকলৰ লগত আপুনি আজি আনন্দৰে দিনটো পাৰ কৰিবলৈ সক্ষম হ'ব। এই ৰাশিৰ বিদ্যাৰ্থীসকলে আজি নিজৰ প্ৰতিভা প্ৰদৰ্শনৰ জৰিয়তে আনৰ পৰা সমাদৰ লাভ কৰিব পাৰিব। নিবনুৱাসকলৰ মনৰ অশান্তি আজিৰ দিনটোত হ্ৰাস পাব, অৰ্থাৎ নিবনুৱাসকলে মুকলি মনেৰে দিনটো কটাব পাৰিব। প্ৰেমৰ দিশত প্ৰেমাস্পদৰ সৈতে আপুনি আজি দীঘলীয়া বাৰ্তালাপৰ সন্মুখীন হ'ব পাৰে। স্বাস্থ্যৰ দিশত গেছজনিত কাৰকে আপোনাক আজি আমনি কৰিব, ফলত পেট, পিঠি তথা মূৰৰ বিষ আদি হ'ব পাৰে। আপুনি বিষ্ণু নাৰায়ণৰ নাম লৈ দিনটো আৰম্ভ কৰিলে অথবা আৰাধনা কৰিলে আপুনি কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। মীন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং আকাশী আৰু হালধীয়া। শুভ সংখ্যা 5, 9 আৰু 13। শুভ ধাতু হৈছে সোণ। এনেদৰেই আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে, তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে, তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক, তেতিয়া তেখেতসকলো উপকৃত হ'বলৈ সক্ষম হ'ব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।